2014 মডেল ওকে আর রানিং কিমান কিলোমিটার আছে কোন টাটা সুমো আছে টাটা সুমো কোন কম্পিউটার মডেল হয় এটা আপনা 2013 মডেল হয় আচ্ছা আর 40 এ কিমান কিলোমিটার এখন এটা সুইফট জেডএক্স আই প্লাস হয় লেটেস্ট মডেল টু হয় হ্যাঁ আপনা 2019 মডেল হয় হ্যাঁ তো আপনা মারুতি সুজুকি এসপ্রেসো হয় এটু আপনা 2019 মডেল হয় তো আপনা 2019 মডেল হয় 2019 ওকে আর রানিং কিমান কিলোমিটার হইছে এখন 8000 অনলি 8000 नमस्कार आज मैं आई नेहा कार बजार इतना तो किसान गाड़ी आपडेट से यह डिटेल्स अपना दीम और इतना थका गाड़ीबी एक बार भल्के लब जो अपना लार इच्छा है भेरीफाई कर लब तार पीछते लब गोटेखी भिडिओ सब इतना फाइनेंस कथा और किमान किलोमीटर चलिसे बाकी इंटेरियर गोटेखी देखार चेस्ा करम और जो मोर भिडिओं भल लगे तेहले शेयर कर लाइक कर और जो भल लगा ना डिसलैक कर और बोलो भिडिओ तो आरम्भ करूँ और जो मोर पुराना भिडिओ चाह मन जाए ऊपर आई बटन क्लिक कर मोर पुराना भिडिओं चाह पार और जो फेसबुक चाय आसे तेहले मोर इतना यूट्यूबर लिंक दिया है मोर चेनेल यूट्यूब चेनेल गले बाकी और बहुत नतुन गाड़ी भिडिओ पाई जा तक तो आमार लगत नेहा कार बजार सामीन आसे सामीन आम फार्ष्ट गाड़ी डिटेल्स कब मारुति स्विफ्ट মারুতি সুইফট হয় জেডএক্স সুইফট জেডএক্স আই প্লাস হয় লেটেস্ট মডেল টু হয় হ্যাঁ আপনার 2019 এর মডেল হয় হ্যাঁ তো আপনার আস্কিং প্রাইস থেকে হিসাব আপনার 6,95,000 6,95,000 নতুনর দাম কি মান নতুন তো আপনার 9 লাখ পড়ে যায় অন রোড মানে যেতি আমি 6,95,000 কই দিম কোয়ার লগে লগে মানুহে কব যে আমি নতুনও লব পারো কিন্তু নতুন 9 লাখ অলমোস্ট পড়ে অন রোড আর এটু যে রেট কইছে এটু তো কম বেশি হই যাব কম হই যাব কম বেশি হই যাব আর ফাইন্যান্সও হই যাব আমি একবার ইন্টারিয়র টু ইয়ার দেখাই দিব কমারু চলিছে কিমান কিলোমিটার রানিং এটা আপনা 8000 চলিছে হ্যাঁ 28000 28000 কিলোমিটার অনলি মানে একদম লাইক নিউ আছে না জেনুইন মিটার মানে আর কিমান 2018 এর মডেল 19 মানে 2 বছর হওয়া নাই ভালকে ওকে বলো আমি নেক্সট গাড়ি কোন একবার চাইলো নেক্সট এখন নিউজ আছে নিউজ কোন কোয়া কোন কোন Honda Grenade নিউজ হয় হ্যাঁ Honda Grenade নিউজ ওকে আমার মডেল আপনার 2020 মডেল হয় হ্যাঁ 20 মাজর হয় ওকে তো আপনার আজকে 1 বছর হওয়া নাই ভালকে না 1 বছর 1 বছর হওয়া নাই তো ভালকে আচ্ছা আর ওয়ারেন্টি কোম্পানি ওয়ারেন্টি আছে কোম্পানি ওয়ারেন্টি আছে এটু আস্কিং কিমান হয় আস্কিং প্রাইস আপনার 690 আছে 6,90,000 হয় ওকে আর চলিছে কিমান কিলোমিটার রানিং কিমান হইছে 10000 কিলোমিটার 10000 অনলি অনলি 10000 আর পুরা জেনুইন নে জেনুইন আছে আর নেক্সট আর এখন টয়োটা আইটিওস আছে এখনর ডিটেলস টু কোয়া টয়োটা আইটিওস হয় ডিজেল ভার্সন হয় এটু হ্যাঁ এটু আপনার 2012 মডেল হয় হ্যাঁ 71000 চলিছে 71000 কিলোমিটার চলিছে হয় আর প্রাইস টু নেগোশিয়েবল না প্রাইস টু আপনার আস্কিং প্রাইস থেকে 3,85,000 হ্যাঁ নেগোশিয়েট হয়ে যাবে দামটো আর এটু তো ফাইনান্স হয়ে যাবে না এটু ফাইনান্স না হয় ক্যাশ লব লাগবে ক্যাশ লব লাগবে পেট্রোল না ডিজেল ডিজেল ভার্সন হয় ডিজেল আর 15 বছরের ট্যাক্স দিয়া থাকে না গাড়ি হয় ওকে নেক্সট এখন ডিজায়ার আছে ডিজায়ার খন আপনার 2018 এর মডেল হয় হ্যাঁ তো আপনার 26000 চলিছে হুম কিলোমিটার হুম আপনার আস্কিং প্রাইস থাকিছে আপনার 620 হুম দামটো আপনার নেগোশিয়েট হয়ে যাবে পেট্রোল নে ডিজেল এখন পেট্রোল ভার্সন হয় হোয়াইট কালার কমপ্লিট জেনুইন পেন্ট কোম্পানি কমপ্লিট জেনুইন পেন্ট আছে তো আর বাম্পার টু বাম্পার অরিজিনাল পেন্ট বাম্পার টু বাম্পার আর রানিং কিমান গলা 26000 26000 হয় কিলোমিটার টু ভেরিফাই করাই লব পারিবো পারিব পারিব না আর ইয়ার ইন্টেরিয়রৰ গুটিখিনি ফিচাৰছ আছে সব আছে পাওয়ার উইন্ডো এয়ারব্যাগ এবিএস সব আছে আর সব এতিয়া রানিং কন্ডিশনত আছে না রানিং কন্ডিশনত আছে কিবা কাম একো তো নাই একো কাম নাই সব জেনুইন আছে সব জেনুইন আছে ওকে কোন এক্সপ্রেসো আছে এক্সপ্রেসোখনৰ ডিটেইলস কোয়া এটা আমাৰ মাৰুতি সুজুকি এসপ্রেসো হয় হুম এটো আপোনাৰ 2019ৰ মডেল হয় হুম তো আপনার আস্কিং প্রাইস লাগিছে আপনার 4,60,000 দামটো আপনার নেগোশিয়েট হয়ে যাব কিলোমিটার আপনার কবল কালে 5000 কিলোমিটার চলিছে হ্যাঁ অনলি 5000 অনলি 5000 চলিছে আর এখানোর প্রাইস কিমান কলা 4,60,000 4,60,000 ফাইন্যান্স হবে না এখানো ফাইন্যান্স হয়ে যাব ওকে আর জুনটু রেট কইছা এটু তো ট্রান্সফার তারপর ট্যাক্স ইনস্যুরেন্স সব ইনক্লুডিং সব ইনক্লুডিং এক্সট্রা কে একু দিব না লাগে এই রেটটুর উপর এই রেটটুর উপর আপনি এক্সট্রা কে একু দিব না লাগে ফাইনাল প্রাইস এখন না তা ইয়াতকে কম হবে দাম তো কমই বল করবে ও নেক্সট এখন আর্টিকা আছে এখন ডিটেইলস কোয়া তো আপনার নেক্সট এটু আপনার মারুতি সুজুকি আর্টিকা হয় আর্টিকা আপনার ভিডিআই মডেল হয় এটু তো আপনার ডিজেল ডিজেল হয়
কোনটো ইয়াৰ মডেল হয়? এটা 2015 ৰ মডেল। ওকে, আৰু ইয়াৰ প্ৰাইচ কিমান? আপোনাৰ আস্কিং প্ৰাইচ ৰাখিছে আপোনাৰ 550। হা? তোমাৰ দামটো নেগোশিয়েট হৈ যাব। আৰু ৰানিং কিমান হৈছে? আপোনাৰ 39000 কিলোমিটাৰ ৰানিং হৈছে। আৰু এই কিলোমিটাৰটো জেনুইন নে? জেনুইন কিলোমিটাৰ। আৰু গাড়ী ৰিপেইণ্ট হৈছে নে? গাড়ী ৰিপেইণ্ট হোৱা নাই। বাম্পাৰ অৰিজিনেল পেইণ্টত আছে গাড়ী। কমপ্লিট অৰিজিনেল পেইণ্টত আছে। কমপ্লিট অৰিজিনেল। আৰু ডিজেল গাড়ীটো ফাইনেন্স হৈ যাব? হৈ যাব। নেক্সট এখন ডিমাণ্ড থকা গাড়ী এখন ইকো। ইকোখন কোনটো ইয়াৰ মডেল হয়? এইটো আপোনাৰ 2019 মডেল হয়। 2019, ওকে। আৰু ৰাইডিং কিমান কিলোমিটাৰ হৈছে এখন? 8000। অনলি 8000? অনলি 8000। মানে একদম নতুন গাড়ী? একদম নতুন আৰু ক'ব গ'লে। আচ্ছা, এচি আছেনে এইখনত? এচি নাইকিয়া। এচি নাইকিয়া। আৰু এইখনৰ ডিমাণ্ড কিমান? আপোনাৰ 450। আমি ইয়াৰ ইণ্টেৰিয়ৰটো একবাৰ দেখাই দিওঁ। এইখন 7 seater নেকি? 8 seater? 8 seater ন? আৰু 450 ন? 450। আৰু নতুন ইকোৰ দাম কিমান আহে? নতুন আপোনাৰ 550 আহে। 550। আৰু কিমান চনৰ, কোনটো চনৰ মডেল ক'লা? আপোনাৰ 2019 মডেল। মানে 8000ত একোৱে নহয় গাড়ীৰ। যদি আপোনালোকে ল'ব বিচাৰে তেনেহ'লে 1 lakh টকাৰ ওপৰত ডিছকাউণ্ট পাব, কাৰণ এইটো ৰেটৰ পৰাও ৰেটটো কম হৈ যাব। আৰু নেহা কাৰ বজাৰত মষ্টলি অলপ নতুন গাড়ীবিলাকেই ইহঁতে ডিল কৰে ন? হয়। অ'কে, আৰ্টিকাখন ডিটেইলছটো কোৱা। আৰ্টিকাটো আপোনাৰ এইটো 2018 মডেল হয়। আৰ্টিকাটো ZXI প্লাছটো হয়, লেটেষ্ট মডেলটো হয়। তো আপোনাৰ আস্কিং প্ৰাইচ থাকিছে 9,50,000, 950। দামটো আপোনাৰ নেগোচিয়েট হৈ যাব। আচ্ছা, এইটো যদি আমি নতুন কিনিব যাওঁ 10 lakhৰ ওপৰত পৰে? নতুন আপোনাৰ 12,30,000 পৰি যায়। 12,30,000? হয়, 12,00,000। চলিছে কিমান কিলোমিটাৰ? 15,000। অনলি 15,000? অনলি 15,000। ওকে, মানে একদম নতুন যদি কোনোবাই ল'ব বিচাৰে এইটো লৈ ল'ব পাৰে। হয়, নতুন ল'লে এইটো ল'ব বেষ্ট হ'ব। আৰু 9,50,000ৰ পৰাও কমিব? কমিব। টাটা ভেঞ্চাৰখনৰ ডিটেইলছটো কোৱা। টাটা ভেঞ্চাৰ আপোনাৰ এইটো মডেলটো হ'ল 2013ৰ মডেল। তো আপোনাৰ কিলোমিটাৰটো চলিছে আপোনাৰ অনলি 22,000। ডিজেল নে পেট্ৰল? ডিজেলৰ হয়। আচ্ছা, ইয়াৰ মাইলেজটো বেছি পাব? মাইলেজ বেছি পাব। ওকে, আৰু এইটো এইখন চলিছে কিমান কিলোমিটাৰ অনলি? 22,000। প্ৰাইভেট ৰেজিষ্ট্ৰেশ্যন নে কমাৰ্চিয়েল? প্ৰাইভেট ৰেজিষ্ট্ৰেশ্যন। আৰু ইয়াৰ ডিমাণ্ড কিমান? ডিমাণ্ড আপোনাৰ 2,30,000 আছে। দামটো আপোনাৰ নেগোচিয়েট হৈ যাব, কম বেছি হৈ যাব, কম বেছি হৈ যাব। ওকে, নেক্সট এখন TUV 300 আছে, এইখন ডিটেইলছ কিমান চনৰ মডেল? এইখন আপোনাৰ 2018 মডেল হয়। তো আপোনাৰ 63,000 কিলোমিটাৰ চলিছে। আপোনাৰ আস্কিং প্ৰাইচ থাকিছে এইটো আপোনাৰ 7 lakhs। দামটো আপোনাৰ কম বেছি হৈ যাব। আৰু 63, আৰু নন এক্সিডেণ্টেল জেনুইন পেইণ্টত নে? এইটো জেনুইন পেইণ্টত আছে। নন এক্সিডেণ্টেল। কোনো গাড়ীত কাম খৰচা একো কিবা? কোনো কাম নাই, একো কোনো খৰচ নাই গাড়ীত। ওকে, আৰু ইয়াৰ ইণ্টেৰিয়ৰ চব ফিচাৰ্ছ অ'কে নে? মানে গোটেই কাম কৰি আছে ন? কাম কৰি আছে। ওকে, আৰু এইখন গাড়ীত ফাইনেন্স 30-35% দিলে কৰাই ল'ব পাৰিব? 30-35% দিলে হৈ যাব। অঁ, কমপ্লিট হৈ যাব ন? ওকে, বলক, নেক্সট এখন অল্ট' আছে, অল্ট'খন আমি চাওঁ। নেক্সট এখন অল্ট' আছে, অল্ট'খন কোনটো ইয়াৰ মডেল হয়? এইটো আপোনাৰ 2014ৰ মডেল। ওকে, আৰু ৰানিং কিমান কিলোমিটাৰ হৈছে? এইটো আপোনাৰ 28,000 কিলোমিটাৰ ৰানিং হৈছে। 28,000 কিলোমিটাৰ ৰানিং হৈছে। আৰু বাকী গাড়ীৰ ৰিপেইণ্ট নন এক্সিডেণ্টেল কি কণ্ডিশ্যনত আছে কোৱা? এইটো গাড়ী অৰিজিনেল পেইণ্টতে আছে, নন এক্সিডেণ্টেল হয়। নন এক্সিডেণ্টেল হয়। আৰু এইখন এচি আৰু পাৱাৰ ষ্টেৰিং চব আছে? চব আছে ন? পাৱাৰ এচি, পাৱাৰ ষ্টেৰিং, পাৱাৰ ব্ৰেকো পাই যাব। আৰু ডিমাণ্ড কিমান এইখনত? 2,80,000। 2,80,000 নেগোচিয়েবল? নেগোচিয়েবল। এইখনতো ফাইনেন্স হ'বনে? ফাইনেন্স হৈ যাব। ফাইনেন্স হৈ যাব ন এইখনত? মানে কি আপোনাৰ 2012ৰ ওপৰত চব গাড়ী ফাইনেন্স হৈ যাব, কমপ্লিট ফাইনেন্স হৈ যাব। ঠিক আছে, আৰু এখন টাটা চুমু আছে, এখন টাটা চুমু আছে। টাটা চুমুখন কোনটো ইয়াৰ মডেল হয়? এইটো আপোনাৰ 2013ৰ মডেল হয়। আচ্ছা, আৰু চলিছে কিমান কিলোমিটাৰ এখন? এইটো আপোনাৰ 84,000 চলিছে। 84,000 চলিছে ন? হয়। আৰু বাকী এইখনৰ প্ৰাইচ ফোনতে কৈ দিবা? এইটো আপুনি ফোন কৰিলে আমি ফোনত জনাম, কাৰণ গাড়ীখন ৰিচেণ্ট আহিছে। ৰিচেণ্ট আহিছে, মাত্ৰ আহিছে ন? বাকী গাড়ী কিবা কাম খৰচা, জেনুইন পেইণ্ট, এইটো কণ্ডিশ্যন? পেইণ্ট একদম জেনুইন আছে। জেনুইন পেইণ্টত আছে? ডিজেল নে পেট্ৰল? ডিজেল ভাৰ্জন হয়। ডিজেল ভাৰ্জন হয় ন? হয়। আৰু গোটেইখিনি গাড়ী 15 বছৰৰ টেক্স দিয়া থাকে, মডেলৰ যোনটো ইয়াৰ মডেল হয় তাৰ পৰা 15 বছৰলৈকে টেক্স কমপ্লিট দিয়া থাকে ন? হয়। আৰু বাকী এইখনৰ ডিটেইলছ তুমি ফোনতে জনাই দিবা। হয়, ঠিক আছে। আৰু বাকী সিহঁতৰ কি কি ফেচিলিটিজ আছে এইবিলাক বোলক আমি একবাৰ সিহঁতৰ পৰা জানি লওঁ। তো নেহা কাৰবাজাৰৰ পৰা আমাৰ লগত বিকাশ দা আছে, বিকাশ দাৰ পৰা আমি জানি ল'ম যে ইয়াত ফেচিলিটি কি কি আছে। ছাপ'জ কোনোবাই গাড়ী ল'ব আহিলে, ইঞ্চুৰেঞ্চটো ইয়াৰ পৰাই হৈ যাবনে?
আমি ইনস্যুরেন্স কৰাই দিম যদিও আমাৰ ফেল থাকে আমি ইনস্যুরেন্স টোটালি কৰাই দিম আচ্ছা ফ্রি অফ কস্ট হয় আৰু এই প্রাইস বিলাক যে কলে হেবিলাকত কি ট্রান্সফার এবিলাক ইনক্লুডেড আছে নে ইনস্যুরেন্স আমি ট্রান্সপার্টত কেতে চাই দিম বাৰু হ্যাঁ ট্রান্সপার্টত চাই দিম আমাকে এমাউন্টৰ ওপৰ আৰু আপোনাৰ 3 মাহৰ ৱাৰেণ্টি আছে আৰু পূজাৰ অফাৰ বুলি বলে আমি তাতে কিবা এটা ডিসকাউন্ট দিম আৰু আমাৰ ভিডিও চাই আহিলেও আপোনালোকে এটা কিবা ডিসকাউন্ট পাব আৰু আৰু ইয়াত যোনটো যোনবিলাক গাড়ী আমি দেখালো মেক্সিমাম ফাইনান্স হৈ যায় হৈ যায় আৰু প্ৰাইচটো কোনো ফিক্স নহয় নেগোচিয়েট হৈ যাব ন আৰু এক্সিডেণ্ট নন এক্সিডেণ্টেল এটো আমাৰ ইয়াতে পুৰা টোটালি ফ্ৰেছ গাড়ী পাব কোনো আমি এক্সিডেণ্ট গাড়ী নাৰাখো বাম্পাৰ টু বাম্পাৰ ৱাৰেণ্টি পাব ঠিক আছে আৰু টাচ পেইণ্টৰ আমাৰ এইবিলাক টাচ পেইণ্টৰ কোনো ঝামেলা নাই সব অৰিজিনেল পেইণ্টতে থাকে হ্যাঁ আৰু অৰিজিনেল পেইণ্টতে থাকে কোনোবা যদি নিজৰ মেকানিক আনি চাব পাৰে কোনো প্ৰবলেম নাই কোনো প্ৰবলেম নাই অবভিয়াসলি চাব পাৰে আৰু কিমান পাৰ্চেণ্ট ডাউন পেমেণ্ট কৰিব লাগে ফাইনান্সৰ কাৰণে আমাৰ 30% ডাউন পেমেণ্ট কৰিলে আমি দিব পাৰোঁ ओके एटु आसिल नेहा कार्स नेहा मोटर्सर परा वीडियो नेहा सॉरी नेहा कार बाजार परा वीडियो नेक्स्ट आरो एटा वीडियोत लग पाम तेते लके धन्यवाद आरो बेले किबा गाडी थाकिलो कांटेक्ट करिले देखाय दिबो हाय वीडियोत नै देखा गाडीओ किसमान जदि आपन लोगो लागे कांटेक्ट करक हिते निश्चय आपन लोगोक डिटेल प्रोवाइड करिबो।